फाइनेंस टावर हेतु एक्चुअली वर्ल्डर सेकंड टॉलेस्ट टावर प्रथम तो बुर्ज खलीफा तार पिसते তেন্তে বুলক যাও চাও চাইনার সাংঘাই সিটির পর একটা সুন্দর বিহু নৃত্য আমার অসমিয়ার গৌরব বিহু নৃত্য আহিছে আপোনালোকে এতিয়া বৰশী বাই আছোঁ বৰশী মানে আমাৰ বৰপেটাৰ ভাষাত বৰহ বাই আছোঁ বৰহ একচুৱেলি আছোঁ আমাৰ গাঁৱৰে দ বুলি কয় অলপ ওচৰত লৈ আহা কেমেৰাটো চ' দত আছোঁ একচুৱেলি মোৰ ভাইটি এটাই বৰহ বাই আছিলে তাই মই কৈছোঁ মই অলপ বাও ভিডিঅ'টো মই শ্বুট কৰিব আহিছোঁ যি কি নহওক আৰু এতিয়াতো একেবাৰে ভিডিঅ' বনাব পৰা নাই কাৰণ ঘৰতে আছোঁ গোটেইখিনি ঘৰত ৰন্ধা বঢ়া গোটেইখিনি চব ময়ো কৰি আছোঁ সেইকাৰণে বেছি ভিডিঅ' দিব পৰা নাই তাৰ কাৰণে ৰিয়েলি ৰিয়েলি চলি এই ভাইটিজনে বৰশী বাই আছিলে মই ভিডিঅ'টো শ্বুট কৰিব আহিছিলোঁ ময়ো এটা বৰশী বাইছোঁ আগতে বৰশী বহুত বাইছিলোঁ আপোনাৰ বহুত বৰহ বাইছিলোঁ আমাৰ ইয়াতে বানপানী হয় বা তেনেকুৱা টাইপৰ হয় পানী আহে তেতিয়া বহুত বৰশী বাইছিলোঁ যি কি নহওক চ' বেছি ভিডিঅ' দিব পৰা নাই এইকেইদিন কিন্তু আজি মই এই সুন্দৰ পৰিৱেশ আপোনালোকে দেখিছে ইয়াৰ সুন্দৰ পৰিৱেশৰ পৰা চীন দেশৰ পৰা চাইনাৰ পৰা এটা সুন্দৰ ভিডিঅ' আপোনালোকক দিব চেষ্টা কৰিম আমাৰ অসমীয়া এগৰাকী জীয়ৰীয়ে চাইনাত খুব ধুনীয়াকৈ বিহু নৃত্য কৰিছে একেবাৰে চাইনাৰ চাইনিজ মানুহৰ আগত তাৰমানে একদম ৰাস্তাৰ মাজত তেওঁ সুন্দৰকৈ অসমীয়া বিহুটোক তেওঁ তাত বিহু নাচিছে আৰু অসমীয়া সংস্কৃতিটো ৰাখিব চেষ্টা কৰিছে খুব বেছি ভাল লাগিছে চ' মই তেওঁৰ ভিডিঅ'টো চাইছিলোঁ চ' তেনেকুৱা টাইপত আজি মই আপোনালোকক চাংঘাই লৈ যাম চীন দেশৰ চাইনাৰ চাংঘাই লৈ যাম তাৰ পৰা দেখাম সুন্দৰ বিহু নৃত্যৰ লগতে চাংঘাই চিটিখন দেখাব চেষ্টা কৰিম চীন দেশৰ বিষয়ে কিছু কথা আপোনালোকক নজনা কথা আপোনালোকক জনাব চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু প্ৰথমতে কৈছোঁ যে ভিডিঅ'টো যদি ভাল পায় প্লিজ যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব যোৱা যোৱা ভাইটিজন যায় তোমাৰ নামটো কৈ যোৱা এবাৰ চিটিমান দাস চিটিমান অ'কে যোৱা অ'কে লগ পাম চ' প্ৰথমতে মই স্বাগতম জনাইছোঁ প্ৰেৰণা চাইনাৰ পৰা আমাৰ অসমীয়া এগৰাকী জীয়ৰী খবৰ হাই ভুকন ৱেলকাম টু চাংঘাই আৰু এইটো হৈছে মই ইয়াত থকা ছ'চাইটিটো থাৰ্ড ফ্ল'ৰত মোৰ ৰুম মোৰ এপাৰ্টমেণ্টটো মই মোৰ ঘৰৰ ওচৰত এটা ৱাকিং ষ্ট্ৰীটত আছোঁ ত' ইয়াতে মানুহবোৰে ভেহিকেল এলাউড নহয় আৰু এনে খোজকাঢ়ি মেলি শ্বপিং কৰে হয় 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 তোমাৰ মই আগতে বিহু নৃত্যটো দেখিছিলোঁ বহুত বেছি ভাল লাগিছিলে যে ধুনীয়াকৈ চাইনাত গৈ ভিডিঅ'টো বনাইছিলা খুব ধুনীয়াকৈ বিহু নৃত্য কৰিছিলা চ' বহুত বেছি ভাল লাগিছিলে আৰু বহুত বেছি প্ৰাউড ফিল কৰিছোঁ চ' আজিও যদি এটা বিহু নৃত্য নাচিলা ভাল লাগিব বিহু এতিয়াতো বাৰু বিহুৰ বতৰ নহয় ষ্টিল বলা এপাক নাচ মাৰি দেখাই দিওঁ ভয়ো লাগে ভালো লাগে ঝিপিং ঝিপিং কলি জাকপে মন লাগে সেনে লাগে তোমাক দেখি পিৰিতি জাগে চেনি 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 মাই মোৰ বুকুত তুমি ল'লা
একেবারে বিহু দেখি মোর একেবারে নাচিব মন গেছে। এতিয়া বিহুর সময় নহয়, তথাপি বিহু শুনিলে বা কোনোবা বিহু নৃত্য দেখিলে আমার মন যায় একেবারে। আর খুব সুন্দর পথার পরিবেশত আছো, একেবারে বিহু নাচা পরিবেশত একেবারে ওচরতে ফিল্ড এখন আছে, অল্প দূরত বিহু নাচিব পারি। এতিয়া যদি অকনমান যদি চাংহাই অকনমান চিটিটো যদি অকনমান চিটিখন যদি দেখা দিব পারা বেশি ভাল লাগিব। ইয়ার যোনটো সেন্টার জায়গা সবচে মানে টুরিস্ট আহা জায়গা তার আছো বান বলে কয়। আর এইটো আগফালে থাকা এইটো হচ্ছে পার্ল টাওয়ার, তো এইটো ওয়ার্ল্ডর টপ 10 টলেস্ট টাওয়ার ভিতর পড়ে। আর এটাই সাইডত যোনটো দেখিছা এইটো হচ্ছে ওয়ার্ল্ড ফাইন্যান্স টাওয়ার, সেইটো একচুয়ালি ওয়ার্ল্ডর সেকেন্ড টলেস্ট টাওয়ার। প্রথমটো বুর্জ খালিফা, তারপিছতে এইটো। সো আমি এতিয়া কি করিম, আমি পেরিত নদীখন পার হয়ে যাম আর তারপর গোটে সাংহাই স্কাইলাইনটা দেখাম। সো আনফর্চুনেটলি ফেরিখন বন্ধ আসে, কোভিডর কারণে বন্ধ করে রাখিছে। সো মই ট্যাক্সি লৈ আহিব লাগা হল, এতিয়া মই বান এরিয়াটো পাইছোহি। একচুয়ালি কার্গো শিপস এখানে গিয়ে পেলায় ইস্ট চাইনা সি লগ হয়ে গে, আর তারপর নেবরিং কান্ট্রিজ বলে তাইকে জাপান হয়ে গেল মানে ফর এক্সাম্পল। আর আমি এটা ইপারে আসিলোগে স্কাইলাইনটোর, তো সেই ওখ যোন টাওয়ার সেইটা হচ্ছে যোন মো কইছিল ওয়ার্ল্ডর সেকেন্ড টলে, আর এই হচ্ছে পার্ল টাওয়ার। তো এই অ্যারাউন্ড 123টা ফ্লোর আছে সাগে, আর যোন এলিভেটার লিফ্টো এই ভ্যাকিউমত চলে। সো 123 ফ্লোরস মানে ধরা 50 সেকেন্ডস মান লাগে, 50 সেকেন্ডস একদম টপ পাই যায়গে। কিন্তু কান সান পুরা বন্ধ হয়ে যায় একদম, মানে এবার আর উঠার পিছন কান সান বন্ধ। এই হচ্ছে সাংহাইয়ের ওয়াকিং স্ট্রিট, ওয়াকিং শপিং স্ট্রিট, নানজিং স্ট্রিট বলে কয়। তো এনেতো ইয়াতকে বহুত বেশি মানুষের ভিড় থাকে, কিন্তু যেহেতু কোভিড আকো এতটা কেস হয়েছে সো মানুষ ইমান নাই। কিন্তু ইয়াতে একদম ডাঙর ডাঙর মলস, ফুড চেইন সব ইয়াতে। আর এইবর কিছু সরু লোকাল শপিংয়ের কারণেও আছে বারো, অকল এনেকা নহয় কি অকল ব্র্যান্ডসহে পায়, সব ধরনের বস্তু পায়। এনেকা একজ্যাক্ট একটা বুল ইউএসতো আছে, আর এটা আমার সাংহাইয়ের লোকেল। এইবর সব এপার্টমেন্টর উচরতে একটা একটা পার্ক থাকে এনেকা লেকর লগত, এটু মোর এপার্টমেন্টর উচরর পার্ক। জাস্ট উইশাল ইয়োর নেম শুড বি উইশাল। সে মো ঘর উচর পার্ক খনলে আহিছো। সো ইয়াতে একচুয়ালি ইভিনিং সদায় এনেকা চিল ভাইবস, আর সব মানুহ আহে খেলা ধুলা করে, আর অলপ পাছত ইয়াতে চাইনিজ আন্টি কিছু আহিব পুরা ডান্স করে থাকে, সো ফুল অ্যাক্টিভ লাইফ মানে। প্রেরণা প্রথমতে কম যে ইমান ধুনিয়া বিহু নাচটো ইমান ধুনিয়া লাগিছে, আর ইয়ার লগতে যে বিদেশত চাইনাত চীনত ইমান ধুনিয়া কৈ বিহু নাচিছা বহুত বেছি ভাল লাগিছে, প্রথমতে এইটো কথা কম। থ্যাংক ইউ সো মাচ। আর এতিয়া মই সুধিব বিচাৰিম যে কেতিয়াৰ পৰা বিহু নাচা তুমি বুলি কৈছো, কারণ তুমি কৈছা যে তুমি বুলি কব মোক, সেইকাৰণে তুমি বুলি কৈছো। বিহু মই একচুয়ালি তেনেকাকে ষ্টেজত
সিমান নাচিয়ে পোৱা নাই কিয়া আগতে মৌ কৰি নাচোঁ খুব কম্পিটিশ্যনবোৰত, তাৰপিছত ধৰক মেট্ৰিক দিবৰ কাৰণে মাহঁতে আৰু পঢ়াতে বেছি মানে লগাই পেলাই বাহিৰৰ এইবোৰ বেলেগ বস্তুবোৰ ইমান পাৰ্টিচিপেট কৰিবৰ কাৰণে সেইটো সময় নিদিলে। চ' ডাঙৰ হোৱাৰ পৰা তেনেকৈ নাচা নাই। তাৰপিছত কলেজত গৈ পেলাই খুব বিহু নাচিছোঁ যি কোনো প্ৰগ্ৰেমত, মানে মই শ্বিলঙত পঢ়া, চ' তেতিয়া যিকোনো হেৰিত অসমীয়া ষ্টুডেণ্ট ইউনিয়নত খুব বিহু মাৰোঁ। তেতিয়া ইমান মানুহৰ মাজত, যিটো মই ইয়াৰ আগতে ভিডিঅ' এটা মই চাইছিলোঁ, হয়তো অলপ ভাইৰেলো হৈছিলে, ইমান মানুহৰ মাজত চাইনাত তাতে, সেইটো সেইটো আইডিয়া কেনেকৈ আহিল যে তাতে বিহু নাচিব লাগে সকলোৰে আগত বা চাইনিজ মানুহৰ আগত? মানে তেনেকুৱা নাছিলে কি চাইনিজ মানুহৰ আগত বুলি, মানে কিন্তু সেই এৰিয়াটো মানে বহুত ধুনীয়া, আৰু আগতে যেতিয়া ফুৰিব যাওঁ ফিল্মৰ শ্বুটিং, চাইনিজ মুভিৰ শ্বুটিং তাতে হৈ থাকে। চ' মানে মই এবাৰ মানে বিৰাট আশা কৰিছিলোঁ ঘৰলৈ যাম বুলি 5 বছৰ পিছত বহাগ বিহুত, কিন্তু নাপালোঁ যিহেতু। তাৰপিছত মই বোলো কিবা এটা কৰোঁ যোনটো মানে মনটোতে অকণমান ভাল লাগক আৰু। চ' মই তেতিয়া মানে পাৰ্মিশ্যন লৈ মেলি তাৰপিছত ভিডিঅ'গ্ৰাফাৰ এটাও হায়াৰ কৰি মেলি মই বোলো নাচোঁ এবাৰ। এইটো ভাল লাগিছে যে চাইনাটো আমাৰ অসমীয়া সংস্কৃতি বজাই ৰাখিব চেষ্টা কৰিছা, বিহুটো সেইটো বহুত বেছি ভাল লাগিছে, তাৰ কাৰণে বহুত বহুত কংগ্ৰেচুলেশ্যন আৰু অভিনন্দন, বা লগতে ধন্যবাদ জ্ঞাপন কৰিছোঁ, প্ৰাউড ফিল কৰিছোঁ। তাৰমানে সেই ভিডিঅ'টো চাওঁতে মোৰ বিৰাট বেছি ভাল লাগিছিলে, আজি আৰুতো আৰু বেছি ভাল লাগি গ'ল। তাৰে চাইনিজ মানুহে সুধেনে যে এইটো কি নাচ কি নৃত্য এনেকুৱা টাইপৰ কিবা প্ৰশ্ন সুধেনে? এনেই মানে এহেঁতি ইণ্ডিয়াৰ বুলি ক'লে মানে তেহেঁতৰ এটা আইডিয়া আছে যে চব ইণ্ডিয়াৰ মানুহে অকল খুব নাচিব পাৰে মানে। চব মোক লগ পালে কয় মানে ইণ্ডিয়াৰ মানে এনেকৈ এনেকৈ নাচিব পাৰোঁ নেকি মোক সুধে মানে ডিঙিটো লৰাই লৰাই তেহেঁতি। চ' আমাৰ মানে ইণ্ডিয়াৰ ফিল্মবোৰ যি চলে ইয়াত খুব চলে, চ' তেহেঁতি মানে তাতে ডান্সবোৰ দেখে যে, চ' তেহেঁতি ভাবে মানে ইণ্ডিয়াৰ চবেই মানে ডান্সত এক্সপাৰ্ট আৰু। চ' এইটো ডান্স মোৰ পিছত মই ইয়াতে উইচেট চলে, চ' ইউটিউবৰ নিচিনাকৈ ইয়াতে উইচেটতো তেনেকৈ আপলোড কৰিব পাৰি। ত' আপলোড কৰোঁতে মোক বহুত মানে চাইনিজ মানুহে বহুতে মোক সুধিছে মেছেজ দি পেলাই এইটো মানে ক'ৰ ডান্সৰ কি হয়, তেতিয়া মই কৈছোঁ তেওঁলোকে এইটো মোৰ হোম টাউনৰ বুলি। অ'কে, চাইনাৰ ছ'চিয়েল মিডিয়াৰ বিষয়ে মই অকণমান পিছত সুধিম, তাৰ আগতে যে অসমৰ জানিব মানুহে বিচাৰিব যে অসমৰ ক'ত ঘৰ, প্ৰেৰণাৰ অসমৰ ক'ত ঘৰ? মোৰ যোৰহাটৰ মৰিয়নীত ঘৰ। অ'কে, মৰিয়নীত ঘৰ। আৰু হেৰি চাইনা কেনেকৈ যোৱা হ'ল? চাইনা মই 2016 PhD কৰিব আহিছিলোঁ, তাৰপিছত 2019 জুলাইত মোৰ PhD শেষ হ'ল, আৰু তাৰপিছত মই জব পালোঁ, মানে এপ্লাই কৰিছিলোঁ এখন, তাৰপিছত জব পালোঁ, তাৰপিছত তেতিয়াৰপৰা এতিয়া জব কৰি আছোঁ, 2 বছৰ হ'ল। PhD কিহত PhD ক'ব পাৰিনে? মোৰ ভাইৰলজিত, ভাইৰাছৰ ওপৰত। কিহৰ ওপৰত? ভাইৰাছৰ ওপৰত। ভাইৰাছৰ ওপৰত, তাতে আৰু চাইনা, তাতে আৰু কৰোণা ভাইৰাছ, তাৰপিছত আহি চ' আমি কৰোণাৰ ওপৰত, আমি তাৰমানে কৰোণা ভাইৰাছৰ ওপৰত পুৰা একেবাৰে গোটেই নলেজ দিব পাৰিব তাৰমানে, প্ৰেৰণাই ন? অ হয় নেকি, জাপানিজ এনকেফেলাইটিছ। হয় হয় হয়। তাৰপিছত হেৰি এতিয়া তাতে জব ক'ত কৰি আছা, কি কোম্পানী নে নে কেনেকুৱা তাতে? মেক্সিমাম প্ৰাইভেট জব নে তাতে গভৰ্ণমেণ্ট জবো আছে তাৰমানে চাইনাত? মানে ইনেইটো প্ৰাইভেট চেক্টৰ, কিন্তু এই ফাণ্ডিংবোৰ গভৰ্ণমেণ্ট ফাণ্ডেড মানে। অঁ হয় নেকি? চ' আমাৰো মানে ইনেইটো প্ৰাইভেট হয় কিন্তু গভৰ্ণমেণ্ট ফাণ্ডেড, চ' ফাৰ্মাচিউটিকেল কোম্পানীত মই মানে এছ'চিয়েট চাইণ্টিষ্ট হিচাপে আছোঁ ইয়াত। অ'কে অ'কে অ'কে। আৰু বাকী এতিয়া অকলে নে তাত না কোনোবা আছে? ইনেইটো অকলে থাকোঁ, আগতে মোৰ ইনে ফিয়ান্সে ইয়াতে থাকে, চ' সি খালি বেলেগ এখন ইউনিভাৰ্চিটিত সি PhD কৰি আছে, আৰু বাকী এনেই আগতে আছিলে ইয়াত অসমৰ কেইবাজন, আমি 6 জন আছিলোঁ, আমি বিহু চিহু একেলগে পাতোঁ, কিন্তু এতিয়া তেহেঁতি ঘৰলৈ গৈ পেলাই, কিছুমানৰতো অলৰেডি গ্ৰেজুৱেশ্যন হ'ল আৰু কিছুমান গৈ পেলাই উভতি আহিব পৰা নাই ক'ভিডৰ কাৰণে। চাইনাত মানুহে কি কি খায় এনেও যদি শ্বৰ্টলি ক'ব বিচাৰা, চাইনাত তাত লাঞ্চ কি কৰে, তথাপিও লাঞ্চ কি কৰে, লাঞ্চ কি কৰে, ডিনাৰ কি কৰে? জেনেৰেলি আমিতো শুনি আহিছোঁ যে চাইনাৰ মানুহে চব খায়, হাফ বেগ যি আছে চব, যিমান বস্তু আছে চব খায়, তথাপিও মেইন খাদ্য হিচাপত কি আছে যে লাঞ্চত এইটো খায়, ডিনাৰত তেনেকুৱা কিবা পাৰ্টিকুলাৰ আছে নেকি যে আমাৰ অসমত যেনেকৈ ভাত খায় চাইনাত তেনেকুৱা এইবোৰ ফেমাছ কিবা বস্তু আছে নেকি? হয় হয়, ইয়াতো মেইনলি ভাতেই চলে, কিন্তু নুডলছটো আমি ভাবোঁ নুডলছ খুব খায়, কিন্তু নুডলছতকৈ বেছি ভাত খায়। ইয়াৰ মানে এই ষ্টিকি ৰাইচ, আমাৰ তাৰ বৰা চাউলটো যে,
কারণ হেতি চপস্টিকে দি খায় কানে বড়া চাউল জুল খায় লগতে মানে খুব বেশি মিট খুব খায় পর্ক বেশি খায় আর চিকেন পর্ক বিফ সব কিন্তু রাতিপুৱাৰ সময়ত ব্ৰেকফাষ্টৰ আইটেমটো মানে মই ভাল পাওঁ ইয়াৰ চাইনিজ ব্ৰেকফাষ্ট এনেকুৱা ৰুটি আমাৰ এগ ৰোল নিচিনা তেনেকুৱা পায় আকৌ এটা ব্ৰেড ষ্টিকৰ নিচিনাই তাৰপিছত আমাৰ হেৰি মাৰ ভাত যি আমি খাওঁ ইহঁতিও ৰাতিপুৱা খায় মানে মাৰ ভাত খালি ইহঁতৰ নিমখ চিমখ নথকা মাৰ ভাত খুদা মাৰ ভাত ওপৰত মানে কিবা আচাৰ টাইপ দি লয় সেইটোও ইহঁতৰ খুব মানে চলে ৰেগুলাৰ ব্ৰেকফাষ্ট হয় বাকী লাঞ্চ আৰু ডিনাৰটো ভাতেই খায় ভাতে খায় ন ভাত মানে আৰু বইল বেছি খায় চাগে ন বিৰাট বইল খায় এনে মানে কিছুমান কিন্তু প্ৰভিন্স আছে যেনে ছিচুৱান বুলি এটা জেগা আছে তাত খুব স্পাইচি খায় চ' কিন্তু বাকীবোৰ জেনেৰেলি বইলে খায় ওকে মা মছলা নাই তেনেকে ওকে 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 আৰু সেই যিটো কথা আছে যে তাত সাপ খায় এইবিলাক খায় তাত সকলো মানুহে খায়নে নাই কিছুমান মানুহে খায় পাৰ্টিকুলাৰ নাই নাই তেনেকুৱা হেৰি নাই ইয়াতে ইনফেক্ট মই বেইজিং আৰু চাংহাইত থকা মানে দুটা জেগাতে থাকিছোঁ লং টাৰ্ম চ' এহেঁতিটো নাখায় আৰু মানে কিছুমান জেগা আছে যেনে ৰাছিয়াৰ বৰ্ডাৰৰ ওচৰত এটা মই গৈছিলোঁ জেগা তাত মই দেখিছোঁ ডংকি মিট আৰু সাপ চাপ মানে সেইবোৰত তাকো মানে ডেইলি বজাৰত নাপায় মানে অলপমান ধৰক স্পেচিয়েল কুইজিন মানে বিচাৰিলে তেনেকুৱা পায় আৰু কিন্তু ইনেই ডেইলি মাৰ্কেটত মই চাংহাইতো তেনেকৈ বজাৰ চজাৰ সাপ চাপ দেখা নাই তাৰমানে সেইটো তাৰমানে এটা এটা তাৰমানে ইমেজ এটা ক্ৰিয়েট সেই লৈ লৈছে মানুহে যে চাইনিজ মানুহে চব খায় কিছুমান মেবি তাৰ কিছুমান অঞ্চল আছে এতিয়া ওৱাহানৰ কিছুমান অঞ্চলত দেখাইছিলে ভিডিঅ' কৰোণা হোৱাৰ টাইমত হয়তো কিছুমান অঞ্চলত খাই চাগে কিন্তু চব মানুহে নাখায় বা চব ৰেষ্টুৰেণ্টতে যে সাপৰ মাংস পাব বা কিবাহৰ মাংস পাব তেনেকুৱা নহয় আৰু তেনেকুৱা নহয় বহুত বেছি গাঁৱলীয়া জেগাবোৰত পায় সেইবোৰত কুকুৰ তাৰপিছত ডংকি সাপ সেইবোৰ মানে কিন্তু বহুত বেছি গাঁৱলীয়া এনে টাউন এৰিয়াবোৰত বা চিটিবোৰত ক'তো তেনেকৈ মই দেখা নাই আৰু তুমি ক'লা যে চাইনাত হোৱাটছএপ নচলে তাৰপিছত ইউটিউব চলে নচলে নাজানো ইউটিউবো নচলে চাগে মেবি ন নিজৰ চেনেল খুলিব পাৰি মই সেইদিনাখন মই মানে ৰিচেণ্টলি তাতে মই বিহুটো আপলোড কৰিছোঁ তেতিয়া দেখিছোঁ মানে মোৰ তেনেকৈ চেনেল খুলি মানে নিজে খুলি পেলাই তাতে আপলোড কৰিব পাৰি তাৰপিছত মানে একেই আৰু ইউটিউবৰ নিচিনা তাতে এডভাৰটাইজমেণ্ট চেডভাৰটাইজমেণ্টো হয় চব তাত এইটো বেন কৰা বেন কিয় কৰিছে সিহঁতৰ বস্তুটো বেছি প্ৰমোট কৰাৰ কাৰণে নেকি সিহঁতৰ নিজা বস্তুবোৰ বেছি প্ৰমোট কৰাৰ কাৰণে উইচাট বা এনেকুৱা টাইপৰ বস্তু সেইকাৰণে বেন কৰিছে বহুত আগৰ পৰাই বেন মানে হয় সেইকাৰণে মানে এটা নিজৰটো প্ৰমোট কৰিবৰ কাৰণে আৰু প্লাছ কিবা তেহেঁতি ইনফৰ্মেশ্যন যাতে লিক নহয় বাহিৰলৈ কিবা সেইবোৰৰ কাৰণে চাগে কিন্তু এহেঁতৰ নিজৰে বাইদেউ বুলি আছে মানে আমাৰ যেনেকৈ গুগল চ' এহেঁতৰ বাইদেউ চলে চ' সেইটোতে মানে নিজৰ মানুহখিনিৰ কাৰণে মানে পুৰা চব আছে আৰু একো মানে বাহিৰত এটি গুগলৰ মানে কমিটো মানে হেৰি নহয় এটা ফিল নহয় একো আৰু সেইটো হয় ঘৰত কেতিয়া আহিবা লাষ্ট কেতিয়া 2016ৰ পিছত আহিছানে আগতেতো প্ৰত্যেক বছৰে মানে বছৰ এবাৰ যাওঁ অকল মই PhD লাষ্ট ইয়াৰত যোৱা নাছিলোঁ তাৰপিছত লাষ্ট যোৱা বছৰ জানুৱাৰীত গৈছিলোঁ ইয়াতে কৰোণা মানে তেতিয়া চাইনাত আৰম্ভ হোৱা নাই মানে ওহানত হৈছে এটা কেছ আৰু সেইটো সময়ত মই গৈছোঁ ইণ্ডিয়ালৈ তাৰপিছত ঘূৰি আহোঁতে মানে ইণ্ডিয়াত আৰম্ভ হোৱা নাছিলে চ' মই মানে মাজে মাজে বাচি বাচি ইয়াৰ পৰাও বাচি বাচি গৈছোঁ ঘূৰি আহোঁতে বাচি বাচি আহিছোঁ আৰু হেৰি এতিয়া বৰ্তমান আপডেট কেনেকুৱা ৰিচেণ্টলি চাংহাইত আকৌ মানে কেছেছ পাইছে এয়াৰপৰ্টৰ পৰা মানে ইনেইতো বাহিৰৰ পৰা মানে ফৰেইন কাণ্ট্ৰিজৰ পৰা মানুহ আহিব নোৱাৰে কিন্তু যিসকল চাইনিজ ধৰক বাহিৰত আছে চাইনাৰ বাহিৰত তেওঁলোক যে আহে মানে ত' তাৰ পৰা এতিয়া নতুন মানে আকৌ দুটামান কেছ হৈছে চ' এতিয়া চাংহাইৰ দুটা জেগাত লকডাউন দি থৈছে দুটা কেছ পালে লকডাউন দি দিয়ে নেকি পুৰা মানে ইয়াত বিৰাট ষ্ট্ৰিক্ট সেইকাৰণে ইমান তাত বাঢ়িব নোৱাৰিলে তাত উৎপত্তি হৈ বস্তুটো ইমান বেছি বাঢ়িব নোৱাৰিলে বহুত ষ্ট্ৰিক্ট হয় তাত বহুত ষ্ট্ৰিক্ট আমি আহোঁতেও মানে মই আহোঁতে ঘৰৰ পৰা 14 দিন ইয়াতে মই 21 দিন মই কোৱাৰেণ্টাইনত থাকিব লগা হৈছে তেতিয়া মানে একো বস্তু মোক তললৈও যাব নিদিয়ে মানে ইয়াৰে আমাৰ এপাৰ্টমেণ্টৰ যোনটো ছিকিউৰিটি আছে সি আনি পেলাই গেটত দিয়েহি মানে ক'তো বাহিৰত যোৱা এলাউড নহয় আৰু চব মানুহৰ লগতে একেই নিয়ম মানে বিৰাট ষ্ট্ৰিক্ট আৰু
আৰু আমি এটা কথা কওঁ লগতে এতিয়া মই হোৱাটছএপত কথা পাতি আছোঁ, হোৱাটছএপ কলিঙত কথা পাতি আছোঁ, কিন্তু আমাৰ ইণ্ডিয়ান মানুহ কেনে কেনেকুৱা যোগাৰো তাৰমানে, বা অসমীয়া মানুহ সিহঁতে উইচাট হোৱাটছএপ বেন কৰিছে তথাপিও আমি কথা পাতি আছোঁ হোৱাটছএপত। চাইনিজ মানুহতছে বেছি ওপৰত ইণ্ডিয়ান মানুহ বা অসমীয়া মানুহ বেছি যোগাৰো তাৰমানে। কেনেকৈ আমি ইউজ কৰি এতিয়া হোৱাটছএপতে কথা পাতি আছোঁ, তেওঁ চাইনাত আছে, চাইনাৰ পৰা হোৱাটছএপত কথা পাতি আছোঁ। তাকে মানে ইয়াতে আজিকালি মই VPN ইউজ কৰোঁ, ভাৰ্চুৱেল প্ৰক্সি নেটৱৰ্ক। এতিয়া মানে VPN বেচা মানুহ এজেণ্টবোৰো চব ইণ্ডিয়ান, ইয়াতে মই যাৰ পৰা ইণ্ডিয়ান হয় মানে। হয় নেকি? তাৰমানে এনেকুৱা হৈছে চাইনা দালে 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 আমি পাতে পাতে, তুমি দালে দালে আমি পাতে পাতে পাতে। বিয়াও আহি আছে প্ৰেৰণাৰ অতি সোনকালে ন? ঘৰত কোন কোন আছে এতিয়ালৈকে সোধা নাই, হয়তো দৰ্শকে জানিব বিচাৰিব, কোনোবাই মনত হয়তো প্ৰশ্ন উদয় হ'ব পাৰে, ঘৰত কোন কোন আছে? মোৰ মা দেউতা বা বিয়া দিলে, কি নহওক বহুত বেছি ভাল লাগিলে। গোটেই ভিডিঅ'টো ইমান ধুনীয়াকৈ দেখাইছা, গোটেই চাংহাইটো চাংহাইখনৰ আৰু লগতে বিহুৰ যিটো নৃত্য, বিহু নৃত্য বিশেষ কৰি চাইনাত বা চীনত। গোটেই এটা কথা ক'ব বিচাৰিম যে প্ৰেৰণা তেওঁৰ এটা চেনেলো আছে, চেনেলটোৰ নাম হ'ল, এবাৰ কৈ দিয়া গোটেই চেনেলটোৰ বিষয়ে আমাৰ অডিয়েঞ্চত, যাতে ডিচক্ৰিপশ্যনত লিংক থাকিব, আপোনালোক সকলোৱে যাব তেওঁৰ চেনেলটো এবাৰ চাব আৰু ছাবস্ক্ৰাইব কৰিব, নিশ্চয় ভাল পাব। চেনেলটোৰ বিষয়ে অকণমান কৈ দিলে ভাল পাম। মোৰ চেনেলটোৰ নাম ৱাণ্ডাৰিং পাঞ্চি, চ' তাতে মই যেতিয়াই ভেকেশ্যন ল'বলৈ পাওঁ মই ভিডিঅ'জ বনাই পেলাই দিওঁ, চ' হবি নিচিনাকৈ এটা, চ' আপোনালোকে চাই ভাল পালে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। নামটো ভাল লাগিছে মোৰ, ৱাণ্ডাৰিং পাঞ্চি। বহুত বেছি ভাল লাগিলে ইণ্টাৰভিউটো কৰি, বা গোটেই চাইনাখন দেখিলোঁ, আৰু আপোনালোকে দেখিলে কেনেকুৱা পালে জনাব নাপাহৰিব। যদি ভাল পাইছে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, ক'ব লগা আছে যদি কমেণ্টত কমেণ্ট কৰিব নাপাৰিব। আৰু ৱাণ্ডাৰিং পেঞ্চি প্ৰেৰণা চেনেলটোৰ হ'ল ৱাণ্ডাৰিং পেঞ্চি, আপোনালোকে গৈ ইউটিউবত চাৰ্চ কৰক, যদি ফেচবুকত চাইছে বা যদি ইউটিউবত চাইছে তেতিয়া ইউটিউব চেনেলৰ ডিচক্ৰিপশ্যনত লিংকটো পাব, গৈ চেনেলটো চাওক। খুব সুন্দৰ সুন্দৰ চাইনাৰ ভিডিঅ', আপোনালোকে নেদেখা ভিডিঅ', হয়তো চাইনাৰ আমাৰ চাইনাৰ ব্লগ অসমীয়া ব্লগ মই ইমান বেছি দেখাই নাই চাগে, মেবি প্ৰেৰণাই বনাইছে চাগে, ইয়াৰ আগতে মই বেছি দেখা নাই হয়তো। চ' আপোনালোকে খুব সুন্দৰ সুন্দৰ চাইনাৰ ব্লগ চাব পাৰিব। যদি কাৰোবাৰ কিবা ক'ব লগা থাকে মোক পাৰ্চনেলি, আপোনালোকে মোক ইনষ্টাগ্ৰামত গৈ ক'ব পাৰে, ইনষ্টাগ্ৰামত মেছেজ কৰিব পাৰে, ভূষণ পাঠক বুলি ইনষ্টাগ্ৰাম মোৰ আছে, গতিকে আপোনালোকে ইনষ্টাগ্ৰামত যাব পাৰে আৰু মোক কিবা ক'ব লগা থাকিলে মেছেজ কৰিব পাৰে, বা কিবা